যা বাই বাই আমার নিপু নেপাল যায় হ্যালো এভরিওয়ান গুড মর্নিং আর এইটো কি হল মো এটা বাইছে 9টা 35 নহয় 53 মানে 51 10টা বাজিব আর আৰু আমি এতিয়া আহি উঠিছোঁ মানে সেই হেৰি খোৱা টাইমত উঠা যায় ন সেইকাৰণে আৰু ৰাতিপুৱা উঠোঁতে অকণমান দেৰি হয় কিন্তু আমাই উঠি আৰু আধা আধি কাম চাম কৰিলে ভাবিছোঁ মই থাকোঁতে আজি বিচনা চিচনা যিমান যে সেইবিলাক চব আমাৰ লগত মিলি কেনে ধুই দিওঁ আৰু ঘৰটো অলপ ভালকৈ চাফা কৰোঁ আৰু ইমান ৰ'দ দিছে দেখিছেনে ওলাই যাওঁ ৰ'ব আমাৰ এই গ্ৰিলখিনি যে ঘৰৰ কিমান দিন হ'ল বনাব দিছোঁ মানে মানুহবিলাক থাকে আৰু দিম দিমকৈ পইচা চইচাও দিয়া হৈছে আদা কিন্তু সদায় মানে আজি দিম কালি মই ফোন কৰিছোঁ কৈছে ঈদৰ পিছত দিম এবাৰ ঈদৰ পিছত নিদিলে আৰু পইচা চইচা ঘূৰাই সুধিম আৰু কি কয় সেইকাৰণে এইখিনি এনেকুৱা হৈ আছে গ্ৰিলখিনি লগালে আৰু ছেফটি হৈ থাকে ন আৰু সকলোকে স্বাগতম জনাইছোঁ চাহনাজ লাইফৰ অন্য নতুন ভিডিঅ'লৈ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব পিঠা চিঠা বনাই নিম বুলি ভাবিছিলোঁ কিন্তু বেছি আগতীয়া হৈ যায় আজিতো 24 তাৰিখ চাগে কাইলৈ আমি ঘৰত যামে আজিয়ে যোৱা কথা আছিলে পিছবেলাকে কিন্তু মিষ্টাৰৰ আকৌ ৰোজা আছে ন গৈয়ে ইফতাৰি বনোৱা ইমান সহজ নহয় আৰু যাওঁতে যাওঁতে আজানে দি দিব কাৰণ আগবেলা ইমান ৰ'দ দি থাকে 3টামান বজালৈ 4টা বজালৈকে ৰ'দে দি থাকে গ'লেতো গধূলিকে যাব লাগিব আৰু গধূলিকে গ'লে ইফতাৰি নাপাব তেনেকৈ আৰু আজি ব্লগটো কণ্টিনিউ কৰিছোঁ আপোনালোকে চাই যাব আৰু যদি ভাল লাগে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইবে কৰা নাই প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আপোনালোকে মৰম আৰু এনেকৈ আগবঢ়াই নিলেহে মই আগবাঢ়ি যাব পাৰিম ন ক'তো পঢ়ে ন মোবাইল টিপে হা টাইম অ তাৰপিছত এই ফাৰ্ষ্ট টাইম ABCD জলদি লে অকণমান এতিয়া গৰম পানী কৰি খাওঁ নহ'লে মোৰ গেষ্ট্ৰিকে মোক খাই দিছে আৰু বেজি নলওঁ বুলি ভাবোঁ কিন্তু মানে একদম কণ্ট্ৰলৰ সীমা বাহিৰ হৈ যায় এনেকুৱা পেটটো মানে পূৰা বিষায় আৰু একদম ওপৰৰ পেটটো বুকুৰ ওচৰৰ এইখিনি ইমান বিষায় আৰু এতিয়া আহিছোঁ চাদৰ ওপৰত মানে ঈদৰ কাৰণে প্ৰিপাৰেশ্যন বুলি কৈছোঁ এই ঘৰৰে আমাৰ সৰিয়হ আছে যে তাকে থুই দিছিলে আমাই তেল পেৰিবৰ কাৰণে লগতে ধান মানে ঘৰৰ চাউল ঘৰৰ মিঠাতেল এইবিলাক আৰু এতিয়া অকণমান মকৰা জালবিলাক চাফা কৰি আছোঁ ৰুমবিলাক গোটেইখন লেতেৰা কৰি দিছে পোৱালিকেইটাই আৰু আগতে এইটো ৰুমত ময়ে আছিলে মই থাকোঁতে ইমান চাফা আছিলে মানে কালাৰ কৰা হোৱা নাই কিন্তু প্ৰাইমাৰ মৰা আছে সেইকাৰণে মকৰা জালটো বেছি হয় আৰু কিটচেনত আহি কি কাণ্ড দেখিলোঁ আল্লাহ আপোনালোককো দেখাইছোঁ ৰ'ব ছোৱালীজনীৰ কাণ্ড এই চাওক ইয়াতে কি কৈছে চেনি আৰু পানী মিলাইছে মিলাই আইচক্ৰীমৰ ভিতৰত ধাৰি যে থাকে ধাৰিৰ পৰা এইবিলাক ভাঙি ভাঙি আনিছে আৰু বৰফ কৰি বনাইছে আল্লাহ কি যে হ'ব এইজনীৰ লগত মানে সেইবিলাকেই কৰি থাকে আৰু ইয়াপিটো বহুত উৎপাত হয় মই কিবা কিবি চাফা কৰি আহি আকৌ এতিয়া ভাত বনাব আহিছোঁ মানে ভাতটো আমাৰ বনালে মই এতিয়া আলু আৰু পনীৰ বনাম আমাৰ নিপু মানে নেপালত যাব বোলে এই কিবা নোখোৱাকৈ পেলাই ভাল নালাগে ন সেইকাৰণে অকণ ভাত বনাই দিলোঁ আৰু আম্মা আৰু মই ৰোজা নাৰাখিলে মানে আমি নোখোৱাকৈ থাকোঁ দুপৰীয়া ভাত বনাব ভাল নালাগে ন এনেকুৱা ৰোজা নহয় পা ধুৱাই নাই পূৰা ধূলি পৰি একদম মোক চব খজুৱাই আছে মোক আৰু অকণমান চাফা কৰিব আছে কালি যিহেতু যাম সেইকাৰণে আম্মাৰ লগত আজি অলপ চাফা চাফা কৰিলোঁ যা বাই বাই আমাৰ নিপু নেপালত যায় চকু চকু তাতে আজি দিনটো কাম বনাওঁতে ব্যস্ত আৰু এইমাত্ৰ 4:30 হ'ল গা পা ধুই আহিছোঁ চুলিখিনি শুকুৱাই নাই এইমাত্ৰহে গা ধুইছোঁ ক'ত শুকাব আৰু ৰ'দ গ'লে এনে আজি ইমান গৰম দিছে আৰু ঘৰ ওচৰৰ পৰা চাফা কৰিলোঁ আজি আমাৰ লগত মিলি এই কাপোৰ চাপোৰ নাই ঈদৰ বাবলি ফেলে এইটো এইটো আমাৰ দাদাৰে ছোৱালী এইটো সৰু দাদা তাই তাই কাৰণে কাপোৰ আনিছোঁ ঈদৰ দেখাই পিন্ধে কি ধুনীয়া বতাহ দি আছে বাহিৰত আৰু আমাৰ এডাল গছৰ আম চাওক কি ডাঙৰ ডাঙৰ হৈছে ভিডিঅ'ত ইমান ক্লিয়াৰ মানে কি কয় ডাঙৰ ডাঙৰ যে নাপায় কিন্তু এনে অৰিজিনেল বহুত ডাঙৰ ই আল্লাহ দুই তিনিটা ই ইমান ফুৰি আছে এইটো চাওক
কিটো কি ডাঙৰ আনিব লাগিব ইয়াল্লা কাপোৰ সব পৰি আছে আমাৰ যে বতাহত কাপোৰ মিলে তাৰটো ভাঙি গৈছে আজি আম্মা আৰু মই কিবাকে জোৰা ভাণ্ডা দি এনেকৈ কৰিছোঁ আকৌ সব পৰি আছে কাপোৰবিলাক আৰু আজি এয়া বনাম মানে এই কি কয় পিঠাগুড়ি যে পিঠা এই বনাম মানে আমাৰ ইয়াফালে সেয়া পাতিমেৰুৱা পিঠা বুলি কয় সদায় পোলাও চোলাও খাই খাই মানে গেষ্ট্ৰিক হৈ গৈছে ৰুটি খাই কিবাকিবি সেইকাৰণে আজি খোৱাও নাই কিমান দিন হ'ল ঘৰত আহিলেহে খোৱা যায় হা তাকে আম্মাক কৈছোঁ আজি তাকে বনাবি আৰু এতিয়া পিঠাগুড়ি খুন্দিম আম্মা আৰু মই মিক্সাৰ গ্ৰাইণ্ডাৰত চাওকচোন ইমান ধুনীয়া বতাহ দি আছে পূৰা ইয়াতে অলপ দেৰি বহিব পাৰিলে ভাল লাগিলে হয় কিন্তু নাই ক'ত পাৰিম আৰু আজি ইমান কাপোৰ ধুইছোঁ মানে এইদৰে আধা আধি কাপোৰ চব ধুইছোঁ ক্লিয়াৰ কৰি দিছোঁ আৰু আম্মাই নহ'লে অকলে অকলে কিমান কৰিব আৰু এইফালে খুন্দি আছে আম্মাই পিঠাগুড়ি মই যাম চিধা কিটচেনলৈ কাৰণ ইফতাৰী বনোৱাৰ টাইম হৈ গৈছে ইয়াতে বাই মা ধুনীয়া তিয় আনিছে ঘৰৰ চবে এইখিনি মই কাটি ল'ম কিবা বনাবৰ কাৰণে আৰু মই বনাম চাহ তাৰ কাৰণে এটা তিয়ঁহ লৈছোঁ তাৰপিছত বিলাহী এটা নেমু টেঙা দুটা কেঁচা জলকীয়া আৰু এটা পিঁয়াজ এইখিনি মই ধুনীয়াকৈ কাটিম মানে একদম সৰু সৰুকৈ কাটিব লাগিব বিলাহী তাৰপিছত পিঁয়াজ যিখিনি লৈছোঁ সেইখিনি ধুনীয়াকৈ পাতল পাতলকৈ কাটিম আৰু শ্বপিং বৰ্ডখন যে মানে মই আহিলেহে ইউজ কৰা হয় মানে এইটো কৰিয়ে থাকে সেইকাৰণে আম্মাক কৈছোঁ মই লৈয়ে যাম দে আম্মাকে থাকক দে থাকক তই এইবিলাক আহিলে আকৌ লাগে আৰু শ্বপিং বৰ্ড ইউজ কৰিলে কি হয় জানেনে আঙুলিবিলাক ভালে থাকে কিন্তু খালি অলপ ৰিক্সি হয় যদি আমি নাজানো ন আঙুলি চাঙুলি কাটি যোৱাৰ চান্স থাকে মই আৰু এনেই এনেই উস্তাদি মাৰি কাটি থাকোঁ আৰু কাটি আকৌ ভাল লাগে এইখনত আৰু এইফালে বনাম মই অকণমান মাংস মানে চিকেন ভাবিছোঁ অকণমান শ্বেয়াৰ কৰোঁ আপোনালোকক এটা লৈছোঁ কেৰাহী আৰু কেৰাহীখন গৰম হোৱাৰ লগে লগে মিঠাতেল দি দিছোঁ ফাৰ্ষ্ট টাইম মই পিঁয়াজখিনি ফ্ৰাই কৰি ল'ম অকণমান গল্ডেন ব্ৰাউন কালাৰ হোৱালৈকে আৰু পিঁয়াজখিনি চাওক ভাজি হৈ গ'ল এতিয়া প্লেট এখনত উলিয়াই লৈছোঁ আৰু ইয়াৰ লগে লগে অকণমান মিঠাতেল দিম দি চেম কেৰাহীখনতে চিকেনখিনি দি দিম মানে অকণমান মই লাইট ফ্ৰাই কৰি ল'ম ডিপ ফ্ৰাই নকৰোঁ লাইট ফ্ৰাই জাষ্ট অকণমান ফ্ৰাই কৰাৰ নিচিনা কৰি ল'ম আৰু চিকেনখিনি ফ্ৰাই হয় মানে আকৌ এটা কামতে লাগি থাকিলে নহয় যে মই সেইকাৰণে ফ্ৰিজটো এনেও উলিয়াই লৈছোঁ মই আহিছোঁ যিহেতু আম্মাক অকণমান মানে ৰেষ্ট কৰিব দিছোঁ আৰু আম্মাই নহ'লে অকলে অকলে কৰি থাকে আৰু পিছফালে যে টেবুলখন দেখিছেনে সেই টেবুলখন মোৰ ভিডিঅ'ৰ কাৰণে আপোনালোকে ভাবিব পাৰে এই টেবুলখনো কিয় উঠাই লৈছে ময়ো সেই এডিটিং কৰি থাকোঁতে দেখা পালোঁ সেইকাৰণে আপোনালোকক জনাই দিলোঁ আৰু চাওক চিকেনখিনি ফ্ৰাই হৈ গ'ল মানে লাইট ফ্ৰাই কৰিছোঁ ডিপ ফ্ৰাই কৰা নাই আৰু এতিয়া দিম ইয়াতে এচামুচ মানে আদা নহৰু থেতালি লোৱা তাৰপিছত দিছোঁ পৰিমাণ অনুযায়ী হালধি গুড়ি আৰু দুচামুচ ৰেড চিলি পাউডাৰ মানে মোৰ চামুচখন সৰু যে সেইখিনি ইয়াতে দুচামুচ দিছোঁ তাৰপিছত দিছোঁ এচামুচ জিৰা গুড়ি এচামুচ মানে দুচামুচকৈ দিয়া গৈছে কিন্তু সৰু যে টিকলি টিকলিও চামুচ সেইকাৰণে দুচামুচ দুচামুচ দিব লগা হৈছে আৰু এচামুচ ধনিয়া গুড়ি লগতে দিছোঁ এচামুচ গৰম মচলা দিছোঁ এচামুচ চিকেন মচলা আৰু একেবাৰে শেষত সোৱাদ অনুসৰি নিমখ মানে টেষ্ট একৰ্ডিং আৰু তাৰপিছত এইখিনি ধুনীয়াকৈ লৰাই ল'ম এইখিনি লৰাই লোৱাৰ পিছত যিখিনি ফ্ৰাই কৰা পিঁয়াজ আছিলে আমি ফ্ৰাই কৰি লৈছিলোঁ সেইখিনিও এড কৰি খুব পিঁয়াজ লৈছিলোঁ ফ্ৰাই কৰাৰ লাগিলে অকণমান হৈ গ'ল সেইকাৰণে মই ইয়াতে আকৌ অলপ মানে এফাল ডাঙৰ চাইজৰ পিঁয়াজ কাটি দিলোঁ লগতে কেঁচা জলকীয়া আৰু বিলাহী এইখিনি দি ধুনীয়াকৈ লৰাই দিম আৰু বহুত দেৰি হৈছে জানেনে ভিডিঅ' কৰি থাকিলে বহুত টাইম খাই দিয়ে মই মানে আপোনালোকক দেখাই থকাৰ টাইম নাই জলদি জলদি চাটটো বনাব লাগে আৰু মই সৰু বাউল এটাৰ জোখেৰে ইয়াতে বইল কৰা বুট লৈছোঁ বইল কৰোঁতে মই একচুৱেলি অলপ নিমখ দিছিলোঁ তাৰপিছত দিছোঁ পিঁয়াজ বিলাহী আৰু জলকীয়া লগতে তিয়ঁহ আৰু এইখিনি দিয়াৰ পিছত দিম ইয়াতে এচামুচ চাট মচলা লগতে এচামুচ যিটো নৰ্মেল নিমখ আৰু দিম ইয়াতে নেমু চেপি নেমুটো অলপ বেছিকৈ চেপি দিব আৰু আপোনালোকে এবাৰ এনেদৰে বনাই খাব এইটো বহুত হেল্ডি হয় মানে একদম ভাল আৰু স্বাস্থ্যৰ কাৰণে আৰু ইমান টেষ্টি লাগে ন আমি বহুত বেছি ভাল পাওঁ নেমু যাতে আপোনালোকে অকণমান বেছিকৈ দিয়ে আৰু ৰসটো চেপি
আৰু আজি ভিডিওটো ইমানতে সামৰিছো কেনেকুৱা পালে জনাব যদি ভাল লাগিলে প্লিজ লাইক আৰু শেয়ার কৰিব লগতে জি সকলে এতিয়া লৈকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰক আপোনালোক বাই বাই